মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু। মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ তথা মৰাণ আঞ্চলিক ছাত্ৰ সন্থাৰ অন্তৰ্গত মৰাণ মহাবিদ্যালয়ৰ আছু গোটৰ সক্ৰিয় কাৰ্যনিৰ্বাহক সদস্য লক্ষ্যজিৎ গগৈ আজি এক দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যুমুখত পৰে। জানিব পৰা মতে মৰাণ মহাবিদ্যালয়ৰ স্নাতক মহলাৰ গণিত বিভাগৰ ছাত্ৰ লক্ষ্যজিৎ গগৈয়ে কোভিড পৰিস্থিতিৰ বাবে মহাবিদ্যালয় বন্ধ থকাত আৰ্থিক দুৰৱস্থাৰ বাবে ONGCৰ তৈল্য অনুসন্ধানৰ কৰ্মত অস্থায়ীভাৱে জড়িত আছিল, কিন্তু আজি কৰ্মৰত অৱস্থাতে কাৰেণ্টৰ তাঁৰত আকস্মিকভাৱে লাগি থিতাতে অকাল মৃত্যুক আঁকোৱালি লয় লক্ষ্যজিৎ গগৈয়ে। সামাজিক কামৰ সৈতে জড়িত ছাত্ৰজনৰ অকাল মৃত্যুৰ পাছত সমগ্ৰ মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ লগতে মৰাণৰ আছুকৰ্মীসকল মৰ্মাহত হৈ পৰিছে।